যে শঙ্করং মনুষ্য বুদ্ধি কুরবন্তি, যিজনে শঙ্করদেৱক মনুষ্য বুদ্ধি কৰিব তে সৰ্বে নৰকং গত্বা, তেওঁলোক সকলো নৰকলৈ গমন কৰিব। যাৱত চন্দ্ৰ বিৰাকাৰ, চন্দ্ৰ সূৰ্য যেতিয়ালৈকে থাকিব তেতিয়ালৈকে তেওঁলোকে নৰকৰ পৰা উদ্ধাৰ নহ'ব। গতিকে শংকৰদেৱ কেতিয়াও সাধাৰণ মনুষ্য নাছিলে। গুৰুজনাক চিনি পাবৰ কাৰণে আমাৰ বহুত পলম হ'ল। আজি যে এনেকুৱা এখন ব্ৰহ্ম সমাজ ইয়াত বহিছে, আপোনালোক যে আহি পেলাই ইয়াত গুণমালা গাবৰ কাৰণে ইমান ধুনীয়াকৈ আহিছে, এয়া গুৰুজনাৰ অৱদান। আৰু এই শক্তিশালী অনুষ্ঠান ইয়াত দিনে ৰাতি ভাগৱত কথা চলি আছে। মই আপোনালোকক এটা নিয়ম কওঁ, ইয়াত হোৱা নাছিল কাৰণে এই কথাটো আপোনালোকে হয়তো নাজানে, সেইকাৰণে ইয়াত পৰা নাই। আচলতে এনেকুৱা ভাগৱত অনুষ্ঠান সাতদিনকৈ হ'লে প্ৰত্যেক পৰিয়ালে গৃহৰ পৰা এগছি বন্তি লৈ আহিব লাগে। আচলতে যিমানটা পৰিয়াল সিমানগছি বন্তি আনি ইয়াতে প্ৰজ্বলিত কৰি যি সংকল্প লয় সেই সংকল্পই হয়। গতিকে কাইলৈৰ পৰা আপোনালোকে কৰিব, নিজৰ নিজৰ ল'ৰা ছোৱালীৰ কল্যাণৰ কাৰণে, পৰিয়ালটোৰ কল্যাণৰ কাৰণে যি বুলি সংকল্প লয়, এটা সংকল্প তাৰ লগত সকলোৱে ল'ব যে হে ভগৱান, মই এই সাতদিনীয়া মহা মহোৎসৱত ইয়াত ঈশ্বৰ তুমি এটা, আপোনালোকে চাব ৰাতিত বেছি মানুহেই নাথাকে, আমাৰ কমিটিত দুই চাৰিজন বহি থাকে, তথাপি কিন্তু আমি ভাগৱত বন্ধ কৰা নাই, কিয় নকৰোঁ কওকচোন। সাতদিনীয়া অখণ্ড ভাগৱত পাঠত স্বয়ং ঈশ্বৰ পুৰুষে আহি বহি থাকে শুনিবৰ কাৰণে, সেইকাৰণে বন্ধ কৰিব নোৱাৰে। কোনোবাই নুশুনিলেও নাই, কিন্তু ঈশ্বৰ পুৰুষ আহি সাক্ষাৎ বহি থাকে। যেতিয়া গতিকে সেই শক্তিশালী অনুষ্ঠানত এগৰাকী বন্তি ঘৰৰ পৰা, আৰু তাৰ নিয়মটো মই কৈ দিছোঁ, আপোনালোকে যিহেতু জানে বা নাজানে মানে নাজানে, ঘৰৰ পৰা এখন আগলতি কলপাত লৈ আহিব লাগে, এযোৰ গুৱাপাণ লৈ আহিব লাগে, তামোল পাণ, আৰু এটি অৰিহণা, এক টকা হওক দহ টকা হওক যি হওক, এটি অৰিহণা লৈ আহিব লাগে, আৰু মানে কলপাতকিলা ভগৱন্তৰ ফালে আগ কৰি দি বন্তি গুচি জ্বলাই ঈশ্বৰৰ নামেৰে সংকল্পটো ল'ব লাগে যে হে প্ৰভু আমাৰ পৰিয়ালটোক তুমি কৃপা দৃষ্টি কৰা, লগতে জীৱ জগতৰ সমস্ত জীৱ জগতক তুমি কল্যাণ কৰা। এই দুটা কথা সদায় কৰিব, এই আপোনালোকক মই শিকাই দিছোঁ কথাখিনি, তেতিয়া আপোনালোকে কৰিব, হয় নে নহয়? গতিকে সদায় এই ধৰণে আমি সকলোৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে। এইটোৱে যেতিয়া গোস্বামী তুলসীদাসে ৰামচৰিত মানস লিখিছিলে, গোস্বামী তুলসীদাস এনেকুৱা এগৰাকী বিদ্বৎ পুৰুষ আছিলে, কিন্তু তেওঁ যেতিয়া গছৰ তলত বহি পেলাই ৰামচৰিত কথা কৈছিলে, তেতিয়া সেই ৰামচৰিত কথা শুনিবৰ কাৰণে কোন আহিছিল জানে? স্বয়ং ৰাম আৰু লক্ষ্মণ নিজে সাধাৰণ মনুষ্যৰ বেগ ধৰি সৰু সৰু ল'ৰা দুটা হৈ আহি তাত বহি থাকিছিলে, আৰু হনুমন্তও আহি পেলাই তাত বহি আছিলে, এদিন কিন্তু ধৰা পৰিব। তাৰমানে সেই সৰু সৰু ল'ৰাকেইটাই গোস্বামী তুলসীদাসৰ হাতে এটি তিলক লগাবৰ কাৰণে সদায় ৰৈ থাকে, একদম সকলোৱে যোৱাৰ পিছত তেওঁলোকে যায় আৰু আহি পেলাই কয় আৰু যে তিলক এভাগি লগাই দিয়ক। তেতিয়া গোস্বামী তুলসীদাসে নিজ হাতে সেই শিশুকেইটাৰ কপালত এটি তিলক আঁকি দিয়ে। পিছত যেতিয়া হনুমন্তক ধৰা পৰিলে, গোস্বামী তুলসীদাসৰ দিব্য দৃষ্টিৰে যেতিয়া ধৰা পৰিলে, তেতিয়া তেওঁ কৈছিলে যে তুমি যে হনুমন্ত, মই তোমাক জানিছোৱেই, মোৰ দৃষ্টিত তুমি ধৰা পৰিছা। কৈছে ধৰা পৰিবই, কাৰণ তুমি আৰু মই একেই ৰামৰ সেৱক, কিন্তু প্ৰভু যে ইয়াত বহি থাকে সেইটো তুমি ধৰিছা নে? বোলে নাই। বোলে সেই যে কণ কণ ল'ৰাকেইটা আহি গৈ থাকে, এই এজনা ৰাম এজনা লক্ষ্মণ, তুলসীদাস আনন্দত আত্মাৰাম দিছে। গতিকে মোৰ বিশ্বাস দেৱৰ্ষী নাৰদে ভগৱন্ত পুৰুষক কৈছিলে যে তুমি ক'ত থাকা প্ৰভু? ঈশ্বৰ পুৰুষে কি বুলি কৈছিল, নাহম তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয় নস মদভক্ত এত্ৰ গায়ন্তি তত্ৰ তিষ্ঠামি নাৰদম, যে মই বৈকুণ্ঠতো নাথাকোঁ, যোগীৰ হৃদয়তো নাথাকোঁ, মোৰ ভক্তসকলে য'ত মোৰ গুণান কীৰ্তন কৰি আত্মাৰা হৈ যায়। দেখিছে কালি মানুহ নাচি নাচি আত্মাৰ সেই ভগৱন্ত পুৰুষে ভাল পায়, অহ মোৰ গুণ গান কৰি যিটো কৰয় নৃত্য, মোৰ গুণগান গাই যিজনী নাচ গান কৰি মানে হেৰি হৈ যায়, আত্মাৰা হৈ যায়, সেইজনৰ হৃদয়তে ভগৱন্ত পুৰুষ আহি নিবাস কৰে। আৰু এই স্থান দ্বিতীয় বৈকুণ্ঠ বুলি ৰূপান্তৰ হৈ গৈছে, ইয়াত সাক্ষাৎ প্ৰভু বহি আছে, এই কথা নিশ্চিত জানিব আপোনালোকে। গতিকে এই পেণ্ডেলৰ ভিতৰত যিসকলে আহি আসন লৈছে,
ঈশ্বৰৰ গুণানুকীৰ্তন শুনিছে তেওঁলোক নিশ্চিতভাৱে ভগৱন্তৰ কৃপা পাত্ৰ হ'ব। এক বছৰৰ ভিতৰত আপোনালোকে গম পাই যাব আপোনালোকৰ প্ৰত্যেকৰে পৰিয়ালত এটা হ'লেও ভাল খবৰ আপোনালোকৰ সকলোৰে হ'ব। মই আজি এইটো বাক্য দি থ'লোঁ। যি কি নহওক, আমি গুণমালা কীৰ্তনলৈ আগবাঢ়িছোঁ। কৃষ্ণ হৰি